আপোনার মোবাইল নম্বর বিদ্যুৎ বিভাগৰ সৈতে পঞ্জীয়ন কৰা হৈছেনে? কৰ্তন হ'ব পাৰে আপোনাৰ বিদ্যুৎ সেৱা। বিদ্যুতৰ গ্ৰাহকৰ বাবে জৰুৰী খবৰ। কেনেকৈ আপোনালোকে APDCLত আপোনাৰ মোবাইল নম্বৰটো আপডেট কৰিব? সো হে গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই অমৰ আৰু আপোনালোকে চাই আছে অসম হোৱা ইউটিউব চ্যানেল। বন্ধুসকল, এইটো ভিডিঅ' আপোনালোকৰ বাবে বহুতেই জৰুৰী, কাৰণ 15 তাৰিখে লাষ্ট ডেট আৰু আপুনি ঘৰতে বহি বা মোবাইল ব্যৱহাৰ কৰি বা লেপটপ ব্যৱহাৰ কৰি আপোনাৰ মোবাইল নম্বৰটো আপোনাৰ বিদ্যুৎ বিলৰ লগত আপোনালোকে আপডেট কৰিব লাগিব। আৰু কেনেকৈ কৰিব গোটেইটো ভিডিঅ'ত আপোনালোকক ষ্টেপ বাই ষ্টেপ ইয়াতে দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাব, আৰু যদি চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু যদিহে ভিডিঅ'টো ভাল পায় তেনেহ'লে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। চ' ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে, আপোনালোকে ডাইৰেক্টলি ভিজিট কৰিব। চ' বন্ধুসকল, পোনপ্ৰথমে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই লওক, কাৰণ ভিডিঅ'টো সম্পূৰ্ণ চালে আপোনালোকে গোটেই প্ৰচেছটো ষ্টেপ বাই ষ্টেপ শিকিব। চ' ইয়াতে মই আপোনালোকক চাৰ্চ কৰি দেখাম APDCL.org। চ' ডেছক্ৰিপশ্যনত দিয়া হৈছে, আপোনালোকে ডাইৰেক্টলি ইয়াতে যাব পাৰে। তাৰপাছতে ইয়াত দেখিবলৈ পাইছে অফিচিয়েল ৱেবছাইটত আমি ভিজিট কৰিছোঁ, আৰু লেফ্ট চাইডে দেখিবলৈ পাইছে ইয়াতে আপডেট মোবাইল নম্বৰ এটা অপশ্যন আহিছে। চ' নতুবা আপোনালোকে ইয়াতে যদি স্ক্ৰল কৰে আৰু কুইক লিংকছত যদি আপোনালোকে চায় তেনেহ'লে তললৈ দেখিলে পাব আপডেট কনজিউমাৰ মোবাইল নম্বৰ। চ' ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব। তাৰপাছতে আপোনালোকৰ আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানি লিমিটেডৰ যিটো কনজিউমাৰ নাম্বাৰ বা আপোনালোকৰ কাৰেণ্টৰ বিলৰ যিটো কনজিউমাৰ নাম্বাৰ, সেই কনজিউমাৰ নাম্বাৰটো ইয়াতে ফিল কৰিব লাগিব। চ' ইয়াতে মই ফিল কৰিম। আৰু শুদ্ধকৈ ইয়াতে ফিল কৰিব লাগিব। আৰু শুদ্ধকৈ ফিল কৰাৰ পাছতে যিটো এণ্টাৰ বাটন দেখিছে আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব। তাৰপাছতে ইয়াতে ইউজাৰ ডিটেইলছ আহি যাব, কাৰ নামত বিলখন আছে। তাৰপিছত ইয়াতে নাম দেখিবলৈ পাইছে আৰু কানেকশ্যন টাইপ দেখিবলৈ পাইছে পোষ্ট পেইড। তাৰপিছতে মোবাইল নাম্বাৰ ইয়াতে অলৰেডি দিয়া হৈছে। যদিহে আপোনালোকৰ মোবাইল নাম্বাৰ ইয়াতে দিয়া হোৱা নাই তেনেহ'লে আপোনালোকে ইয়াতে মোবাইল নাম্বাৰ দিব লাগিব। তাৰপাছতে ইয়াতে ইমেইল আইডি দিব লাগিব। আৰু ইয়াতে দেখিবলৈ পাইছে আপোনালোকৰ অকুপেশ্যন, আপোনালোকে গভৰ্ণমেণ্ট এমপ্লয়ি হয় নে ছেমি গভৰ্ণমেণ্ট এমপ্লয়ি হয় বা আদাৰ্ছ বা লেবাৰ চেবাৰ্ছ বা বিজনেছমেন হয় তেনেহ'লে আপোনালোকে ইয়াতে আদাৰ্ছত ক্লিক কৰি আপোনালোকে ছাবমিট কৰিব লাগিব। তাৰপাছতে ইয়াতে যিটো আধাৰ নাম্বাৰ দিয়া আছে আপোনালোকৰ আপোনাৰ নামত থকা আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াতে ফিল কৰিব লাগিব। তাৰপাছতে ইয়াতে ইমেইলটো আপোনালোকে ফিল কৰিব লাগিব। আৰু মোবাইল নাম্বাৰ ইমেইল এইটো কাৰণে ইয়াতে আপডেট লোৱা হৈছে যিহেতু আপোনালোকৰ বিলখন আপোনালোকৰ যিমানখিনি আপোনালোকৰ বৈদ্যুতিক ট্ৰানজেকশ্যন হয় বা কানেক্ট বা কমিউনিকেশ্যন হয় সেইখিনি আপোনালোকৰ মোবাইলতে আপোনালোকে চাব পাৰিব। যদি আপোনালোকৰ বিলখন ওলায়, বিলখন পাছ হয় তেনেহ'লে আপোনালোকৰ মোবাইলত মেছেজৰ যোগেদি আপোনালোকে গম পাব যে আপোনাৰ কনজিউমাৰ নাম্বাৰত আপোনাৰ কিমান বিল আহিছে। বা যদি আপোনালোকে বিলখন অনলাইন বা অফলাইন মোডত আপোনালোকে পেইড কৰে তেতিয়াও আপোনালোকৰ মোবাইলত মেছেজ আহিব। চ' সেইকাৰণে ইয়াতে মোবাইল নাম্বাৰ আৰু ইমেইল আইডি বিচৰা হৈছে। চ' আপোনালোকে অতি সোনকালে 15 তাৰিখৰ আগত এইটো আপডেট কৰি দিব। আৰু ইয়াতে ফিল কৰাৰ পাছত ইয়াতে মই ইয়াতে আদাৰ্ছত ক্লিক কৰিম। তাৰপাছতে আধাৰ নাম্বাৰটো আৰু ইমেইল আইডিটো থাকক, ফোন নাম্বাৰটো মাষ্ট বি, আপোনালোকে ফোন নাম্বাৰটো ইয়াতে ছাবমিট কৰিবই লাগিব। তাৰপাছতে ইয়াতে ছাবমিটত আপোনালোকে ক্লিক কৰি দিব। আৰু ছাবমিটত ক্লিক কৰাৰ পাছতে এটা OTP যাব, সেই OTPটো আপোনালোকে ভেৰিফাই ইয়াতে কৰিব লাগিব, ইয়াতে ছাবমিট হ'ব। চ' আশা কৰোঁ ভিডিঅ'টো সম্পূৰ্ণ হেল্পফুল হৈছে, আৰু যদি হেল্পফুল হৈছে তেনেহ'লে ভিডিঅ'টো আপোনালোকে আনৰ সৈতে শ্বেয়াৰ কৰক। আৰু যদি চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, কাৰণ মই এনেধৰণৰ ভিডিঅ'ছ আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ। চ' বন্ধুসকল, লগ পাম আন এটা নতুন ভিডিঅ'ত। জয় আইজ, জয় অসম।